19 নভেম্বৰত ৰাগ মহোৎসৱ ইতিমধ্যে আৰম্ভ হৈছে প্ৰস্তুতি দৰঙৰ এগৰাকী ভাস্কৰ্য শিল্পীয়ে সাজি উলিয়াইছে কেইবাটাও বিশেষ সামগ্ৰী আৰু ডকিয়াপাৰাৰ দামোদৰ কলিতাৰ হাতৰ পৰখত প্ৰাণ পাই উঠিছে এটা প্ৰকাণ্ড হাতীয়ে যন্ত্ৰচালিত এই হাতীটোৱে ৰাখৰ মঞ্চত ল'ব জীৱন্ত ৰূপ গ্ৰাহ গজেন্দ্ৰ উপাখ্যানৰ আধাৰত উপস্থাপন হ'বলগীয়া দৃশ্যাৱলীৰ বাবে এটা প্ৰকাণ্ড ঘৰিয়ালো সাজি উলিয়াইছে শিল্পীগৰাকীয়ে আৰু এই শিল্পীগৰাকীৰ সৈতে উপস্থিত আছে আমাৰ সাংবাদিক ৰঞ্জিত কুমাৰ নাথ আমি পোনে পোনে গৈছোঁ ৰঞ্জিত কুমাৰ নাথৰ ওচৰলৈ সমাগত ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱ উপলক্ষে দৰঙৰ এগৰাকী শিল্পী কেনেদৰে সাজু উঠিছে আমি সেই পৰিৱেশটো দেখুৱাইছোঁ দৰঙৰ দগিয়াপাৰাত আমি উপস্থিত আছোঁ দগিয়াপাৰাৰ ভাস্কৰ্য শিল্পী দামোদৰ কলিতাৰ ঘৰৰ দৃশ্য এয়া আৰু ৰাস উপলক্ষে তেখেতে কেইবাটাও মূৰ্তি সাজি উলিয়াইছে আৰু এটা প্ৰকাণ্ড হাতী দেখুৱাইছোঁ ঘৰিয়াল দেখাইছোঁ আৰু সেইফালে ডাইনোচৰ আছে আমি আটাইকেইটাক দেখুৱাৰ চেষ্টা কৰিম আৰু অকণমান আপোনাৰ জানিব খুজিছোঁ আচলতে হাতীটোৰ চিন্তা কিয় আহিল মনলৈ আৰু কেনেকৈ চলন ফুৰণ কৰে কেনেকৈ ইয়াৰ কিমান সময় লাগিলে তাৰমানে হাতীটো বনোৱাৰ মোৰ এইটোৱে মোৰ ইচ্ছা হ'ল তাৰমানে গ্ৰাহকজেন্দ্ৰ যুদ্ধ এখন আছিলে পুথিৰ আখ্যান এইটো হয় গ্ৰাহকজেন্দ্ৰ যুদ্ধ কৰিবৰ কাৰণে পানীত খেলোঁ আমি এতিয়া মানে পানী নাই কাৰণে অসুবিধা হৈ আছে পানীত আমি তাৰমানে ঘৰিয়াল আৰু হাতীৰ ভীষণ যুদ্ধ এখন হয় আৰু সম্পূৰ্ণ হাতীটো মুভিঙত থাকে চিঞৰ বাখৰ হৈ যায় আৰু ঘৰিয়ালটো এনেকৈ কামুৰি থাকে ভৰিত ঠিক তেনেকৈ আমি ৰাসৰ প্ৰগ্ৰেমবিলাক আমি এনেকৈ কৰোঁ মই অকণমান যদি শব্দটো আমি দিব খোজোঁ শব্দ আৰু যন্ত্ৰ একেলগে চলিব মই গকুলীয়া পৰিৱেশটো দেখুৱাই থাকিব আমি আচ্ছা গ্ৰাস গজেন্দ্ৰ যি উপাখ্যান সেই উপাখ্যানত নিৰ্মিত হৈছে আৰু কি কি আছে এনে ঘৰিয়ালটো আছে ঘৰিয়ালটো বিশাল ঘৰিয়াল এইটো মানে ঘৰিয়ালটোৱে কামুৰিব হাতীটো হাতীটো চিঞৰ বাখৰ কৰিব তাৰমানে পানীৰ মাজত একদম বিৰাট ডাঙৰ যুদ্ধ এখন হৈ যায় এইটো যন্ত্ৰচালিত যন্ত্ৰচালিত কেনেকৈ হয় আপোনালোকে এতিয়া যন্ত্ৰ কাৰেণ্ট দিয়া নাই কাৰণে ঠিক এনেকৈ এনেকৈ এৰি কামোৰে আৰু মানে হাতীটো চিঞৰ বাখৰ কৰে হাতীটো আছে কেনেদৰে চলি যাব কেনেদৰে আগবাঢ়ি আহিব এবাৰ দেখুৱাই দিওঁ যদি আপুনি পোনপটীয়াকৈ আচলতে ৰাসত নামনি অসমৰ ৰাসত বিশেষ আকৰ্ষণ হ'ব এই গ্ৰাস গজেন্দ্ৰ উপাখ্যানৰ আধাৰ নিৰ্মিত এয়া মূৰ্তি আমি দেখুৱাইছোঁ এটা প্ৰতিমূৰ্তি বিশাল একাই এটা প্ৰতিমূৰ্তি আমি শব্দ চলি আছে যন্ত্ৰ চলি আছে আৰু নামনি ৰাসত কৈছে নামনি ৰাসত মূৰ্তিয়ে যিহেতু অতি প্ৰাধান্য লাভ কৰে আৰু সেই মূৰ্তি পূজাত অতিকে মূৰ্তিটো অতিকে সোগাত সোগা চৰাই এই পৰিৱেশ থাকিব আৰু আমি আৰু আমি চাম আৰু আচলতে আপোনাক ক'ত ক'ত থাকিব কোন কোন ৰাসৰ কাৰণে আপোনাক ইতিমধ্যে সাজু কৰিছে এইটো নগৰপেৰা হয় নগৰপেৰাত মোৰ বুকিং হৈ আছে ৰাসৰ কাৰণে ঠিক নগৰপেৰাৰ ৰাসৰ কাৰণে মই এইবিলাক সম্পূৰ্ণ তাৰমানে তৈয়াৰ কৰিছোঁ এতিয়া বৰ্তমান এই গোটেইখিনি মেকআপ হোৱাৰ পিছত তেওঁলোকক মাতি পেলাই তেওঁলোকৰ লগত আমি তাৰমানে হেৰি কৰিলোঁ আৰু আমি দেখুৱাইছোঁ এটা প্ৰকাণ্ড ডাইনোচৰ ডাইনোচৰ যন্ত্ৰচালিত এটা ডাইনোচৰ এই মুহূৰ্তত যন্ত্ৰ ইয়াত সংযোগ কৰা হোৱা নাই সাজু হৈ উঠিছে আমি দেখুৱাইছোঁ এইটো ডাইনোচৰ হাইলাক ডাইনোচৰ আৰু নিশাৰ যে আলোকসজ্জা থাকিব আলোকসজ্জাত এই ডাইনোচৰ প্ৰাণ পাই উঠিব আমি দেখুৱাইছোঁ এয়া এগৰাকী ভাস্কৰ্য শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাইছে এটা প্ৰকাণ্ড ডাইনোচৰ হাতী ঘৰিয়াল আৰু কি কি আছে মই আপোনাৰ পৰা জানো আৰু কি কি সাজু কৰিছে আপুনি সাজু বৰ্তমান ৰাসৰ কাৰণে বহুত সাজু কৰা নাই কিন্তু আগতে বনোৱাবিলাক আছে মোৰ বুঢ়ী আই সাধু আছে মোৰ নিজৰ মায়ে সেনেকৈ সাধুকথা কয় তাৰপিছত আপোনাৰ ককা আইতা আছে ভূপেন দা আছে সেইবিলাক আছে সেইবিলাকতো গোটেই ৰাইজে পালে গোটেই ইণ্ডিয়াই পাইছে সেইবিলাক চাইছে আৰু তাৰপিছত মই এতিয়া তাৰমানে ওচৰে পাঁজৰে যিমানখিনি মৃত মানুহ আছে মৃত মানুহৰ মূৰ্তিবিলাক মই বনাব চেষ্টা কৰি আছোঁ এতিয়া বনাই বনাই ৰাখি থৈ দিছোঁ তাৰপিছত মানে যোন যিয়ে যি মানুহে যি অৰ্ডাৰ দিছে ঠিক তেনেকৈ বনাই মন্দিৰতে সংগঠিত ডক্টৰ ভূপেন হাজৰিকাৰ জীৱন্ত প্ৰতিমূৰ্তি নিৰ্মাণ কৰি এগৰাকী ভাস্কৰ্য শিল্পী বিশেষভাৱে চৰ্চিত হৈছে ৰঞ্জিত কুমাৰ নাথ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ